নমস্কাৰ সকলোকে শুভেচ্ছা জনাইছোঁ মই শ্ৰী যদুমণি গগৈ বান্ধৱী অনিন্দিতা বাটচায়নৰ দ্বিতীয়খন কবিতা পুথি চাকালাকা বুমবুম প্ৰথমখন আছিল বিভ্ৰান্তি বিভ্ৰান্তিৰ দৰে চাকালাকা বুমবুমৰ কবিতাসমূহ পঢ়ি ইতিমধ্যে আমাৰ দৰে সাধাৰণ পাঠকৰ মনত কিছু প্ৰত্যয়ৰ জন্ম হৈছে অনিন্দিতা বাটচায়ন এগৰাকী প্ৰচুৰ অধ্যয়নশীল ব্যক্তি আৰু তাৰ প্ৰমাণ আমি ইতিমধ্যে তেখেতৰ কবিতাসমূহত পাইছোঁ তেখেতে কবিতাসমূহৰ মাজেৰে নিজৰ প্ৰচুৰ অধ্যয়নশীলতাৰমান ইতিমধ্যেই দিছে আৰু জীৱনৰ কিছু সৰু সৰু ঘটনা কবিতাসমূহৰ মাজেৰে তেখেতে ইমান কৌশলী ৰূপত উপস্থাপন কৰিছে আচলতে সেইসমূহ একজন সাধাৰণ পাঠক হিচাপে আমাৰ মনত সেইবিলাকে কিছু নতুন আশাৰ জন্ম দিছে তদুপৰি আধুনিক মানুহৰ মনন চিন্তন আৰু আধুনিক মানুহৰ কাৰ্যকলাপক কলাত্মক ৰূপত কবিতাসমূহৰ মাজেৰে উপস্থাপন কৰাত কবি সফল হৈছে বুলি ক'ব পাৰি তদুপৰি এই আটাইবোৰৰ মাজেৰে কবিয়ে সেই নিজৰ যিটো তেওঁৰ প্ৰচুৰ অধ্যয়নশীলতা সেই অধ্যয়নশীলতাৰ মাজেৰে তেখেতে নিজাকৈ এটা কবিতাৰ বাট নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে আৰু কবিতা কোৱাৰ বা কবিতা নিৰ্মাণ কৰাৰ বা কবিতা সৃষ্টি কৰাৰ যিবুলিয়ে নকওঁ কিয় তাৰ এটা নিজা আৰু সুকীয়া শৈলী তেওঁ ইতিমধ্যে গঢ় লৈ উঠিছে কবি অনিতা বাট চানললৈ আমাৰ শুভকামনা চাকালাকা বুম বুম বিভ্ৰান্তিৰ দৰে আৰু কবিতা পুথি কবিতা সংকলন তেখেতে আমাৰ মাজলৈ এৰি দিয়ক আৰু ভৱিষ্যতৰ কবিতাৰ যাত্ৰা অধিক শক্তিশালী হৈ উঠক আৰু অধিক সমৃদ্ধিশালী হৈ উঠক তাকে কামনা কৰিছোঁ বাট চাইনলৈ পুনৰ শুভকামনা ধন্যবাদ